better. ফিল সেমৰ লাষ্টৰ ফালে সি ফেচবুকতে মেছেজ দিলে, তাৰপিছত কথা পাতিলোঁ তেনেকৈ। তেতিয়া প্ৰথমেই সি ভাল লগা বুলি কৈছিলে। তেতিয়া মানে মোৰ এইবোৰ মনত নাছিল আৰু যে নাই কেৰিয়াৰটোত ফ'কাছ কৰিব লাগে, পঢ়িব লাগে। মই মানাও কৰি দিলোঁ তাইক। ৰূপমক প্ৰথম লগ পাইছিলোঁ স্কুলতে। স্কুল আমি এই স্কুলতে পঢ়িছিলোঁ, তেতিয়া সৰু আছিলোঁ। তাৰপিছত মই স্কুল চেঞ্জ কৰিলোঁ ক্লাছ ওৱানত। ক্লাছ ওৱানত চেঞ্জ কৰাৰ পিছত নাই আৰু ফোন নকৰা হৈ গ'ল। ফোন নকৰোঁতে বেয়া লাগিল, ইমান ইমান মিছ কৰিলোঁ। তাৰপিছত মই নিজে আকৌ কল বেক কৰিলোঁ তাইক যে নাই মই তোমাক বহুত মিছ কৰিছোঁ। তাৰপিছত তেনেকৈ ষ্টাৰ্ট হৈ গ'ল আৰু। তাৰপিছত 2014ৰ লাষ্টৰ পৰা এতিয়া 2020 ফালে আমি বিয়া পাতি আছোঁ। তোমাৰ লগ পোৱা আগত বহুত আনষ্টেবল আছিলোঁ, তাৰপিছত ঠিক হ'ল চব। মাজত বহুত আপছ এণ্ড ডাউনছ গ'ল, আমিতো নাছিলোঁ একেলগে মাজতে। আকৌ ঠিক হ'ল, আজি বহুত ভাল লাগি আছে। আশা কৰো চব ঠিকে থাকে যাব পাছতো। তোমাৰ তুমি এই জীৱন